Hello guys, welcome to YouTube channel Technical গাওলে বন্ধুসকল আজি ভিডিওটো মাধ্যমেৰে তোমালোকৰ ওচৰত বহুত এটা গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন লৈছোঁ যিসকলে পলিটেকনিক পঢ়িছে তেওঁলোকৰ বাবে বহুত এটা গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন ইতিমধ্যে ষ্টাৰ্ট হৈ গ'ল ছেকেণ্ড চেম ফ'ৰ্থ চেম আৰু ছিক্স চেমৰ এডমিশ্যনটো কেনেকৈ ল'ব লাগিব এডমিশ্যন প্ৰচেছটো অনলাইন আৰু অফলাইন হয়নে নাই আৰু অনলাইন যদি হয় অনলাইন কেনেকৈ ফৰ্ম ফিল আপ কৰিব লাগিব আৰু অফলাইন যদি হয় অফলাইন কেনেকৈ ফিল আপ কৰিব লাগিব সকলো ধৰণৰ ডিটেইলছ এই ভিডিঅ'টোৰ মাধ্যমেৰে তোমালোকক জনাই আছোঁ তো ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ খুব মনোযোগ সহকাৰে চাবা যিসকলে ছেকেণ্ড চেমৰ ষ্টুডেণ্ট তেওঁলোকে নতুন পাই আছা এই ছিষ্টেমটো সেইকাৰণে তোমালোকে ভালদৰে চাই ল'বা তো প্ৰথম কথা হ'ল বহুতো পলিটেকনিকত ইতিমধ্যে নটিচ দি দিছে তোমালোকে চাব পাৰিছা এনেকুৱা ধৰণৰ নটিচ তো এই নটিচ এনেকুৱা ধৰণৰ তোমালোকৰো পলিটেকনিকত হয়তো দিছে কিছুমান পলিটেকনিকত দিছে যে এডমিশ্যন ইতিমধ্যে কৰিব লাগে ছেকেণ্ড চেম ফ'ৰ্থ চেম আৰু ছিক্স ছেমিষ্টাৰৰ বাবে আৰু এডমিশ্যন ফিজটো কিমান হয় সেইটো তোমালোকক জনাই আছোঁ যে এডমিশ্যন ফিজটো বেচিকেলি কলেজ ৱাইজ হ'ব কিছুমান পলিটেকনিকত 1950 বা কিছুমান পলিটেকনিকত 1200 ৰুপিজ আৰু কিছুমান পলিটেকনিকত 700-900 টকালৈকেও ফিজ হ'ব পাৰে সেইটো কলেজ অনুযায়ী এটা ফিজ তো এই ফিজটো কিছুমান পলিটেকনিকত আকৌ অফলাইন ল'ব বিচাৰিছে আৰু কিছুমান পলিটেকনিকত অনলাইনৰ দ্বাৰাও বা অনলাইনৰ জৰিয়তেও এই ফিজটো লৈ আছে তো অফলাইন যদি তোমালোকৰ ফৰ্ম ফিল আপ হয় তেনেহ'লে অফলাইন ফিজটো কেনেকৈ দিব লাগিব তোমালোকক জনাই আছোঁ অফলাইন ফিজটো ইজি একদম হয় তোমালোকে কলেজত যাবা কলেজত যোৱাৰ পিছত ৰোল নম্বৰ আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ছাবমিট কৰিলেই হৈ গ'ল আৰু ফিজটো দি দিলেই হ'ল কলেজত ৰিচিপ্ট দি দিব তোমালোকক চিম্পল প্ৰচেছ কিন্তু তোমালোকৰ যদি অনলাইন এডমিশ্যন ল'বলগীয়া হয় তেনেহ'লে বহুতো পলিটেকনিকত SBI কালেক্টৰ সহায়ত অনলাইন ফৰ্ম ফিল আপটো কৰিবলগীয়া হৈ আছে আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে তোমালোকক জনাম কেনেকৈ SBI কালেক্টৰ সহায়ত তোমালোকে অনলাইন ফৰ্ম ফিল আপটো কৰিবা তোমালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাম ব'লা ভিডিঅ'টো আৰম্ভ কৰিছোঁ SBI কালেক্টৰ সহায়ত ছেকেণ্ড ছেমিষ্টাৰৰ পলিটেকনিক ছেকেণ্ড ছেমিষ্টাৰৰ অনলাইন এডমিশ্যনৰ কাৰণে প্ৰথমতে তোমালোকে ক্ৰম ব্ৰাউজাৰ বা যিকোনো ব্ৰাউজাৰত গুগলত চাৰ্চ কৰিব লাগিব SBI কালেক্ট হয় তোমালোকে চাব পাৰিছে SBI কালেক্টটো তোমালোকে চাৰ্চ কৰি কি পোৱা তোমালোকক দেখুৱাই আছে এয়া মই SBI কালেক্টটো চাৰ্চ কৰিছোঁ চাৰ্চ কৰাৰ পিছত এনেকুৱা ধৰণৰ হোম পেজ পাবা ইয়াতে তোমালোকে প্ৰথমতে চাব পাৰিবা ষ্টেট বেংক কালেক্ট যিটো অফিচিয়েল ষ্টেট বেংকৰ এইটো যিটো লিংক আছে সেইটোত ক্লিক কৰিবা ষ্টেট বেংক কালেক্ট লিখা যিটো আছে তাত ক্লিক কৰাৰ পিছত কেনেকুৱা ধৰণৰ অপশ্যন আহে তোমালোকে চাবই পাৰিবা নতুন এটা পপ আপ আহিব নতুন হোম পেজ আহিব নতুন হোম পেজটোত কি লিখা আছে কি লিখা নাই তোমালোকক ডিটেইলছ জনাই আছোঁ তো তলৰ ফালে যদি স্ক্ৰল ডাউন কৰা তেনেহ'লে তোমালোকৰ এনেকুৱা ধৰণৰ বহুতো ধৰণৰ টাৰ্ম এণ্ড কণ্ডিশ্যন আছে এইবোৰ পঢ়িব পৰা নপঢ়িলেও কোনো কেছ নাই তোমালোকে জাষ্ট তলত এটা টিক মাৰ্ক আছে টিক মাৰ্কটোত ক্লিক কৰিব লাগিব ইয়াতে টিক মাৰ্কটো ক্লিক কৰাৰ পিছত তলত প্ৰচিড অপশ্যন আছে প্ৰচিডত ক্লিক কৰিবা প্ৰচিডত ক্লিক কৰাৰ পিছত কি আহে তোমালোকক নিশ্চয়কৈ জনাই আছোঁ এনেকুৱা ধৰণৰ আকৌ নতুন হোম পেজ পাই যাব হোম পেজ পোৱাৰ পিছত নতুনকৈ দুটা অপশ্যন আছে এই দুটা অপশ্যনত বহুতেই কনফিউজ হৈ যায় ইয়াতে তোমালোকে প্ৰথমতে নিজৰ ষ্টেটটো লিখিব লাগিব অসম যিহেতু আছাম ইয়াতে আছামটো ক্লিক কৰিবা আছাম ক্লিক কৰাৰ পিছত তলত তোমালোকৰ কেটেগৰী আচলতে তুমি কোন বিষয়ত ফিজটো দি আছা ইয়াতে যিহেতু SBI কালেক্টৰ সহায়ত বহুতো ধৰণৰ বিল বা বহুতো ধৰণৰ এডমিশ্যন ফিজ লোৱা হয় ইয়াতে আমাৰ যিহেতু পলিটেকনিক সেইকাৰণে ইয়াতে ইনষ্টিটিউশ্যন বুলি ইয়াতে কি দি আছোঁ তোমালোকক দেখুৱাইছোঁ এডুকেশ্যনেল পাৰপাছৰ কাৰণে কি টাইপটো দিব লাগে তোমালোকক দেখুৱাইছোঁ ইয়াতে লিখা আছে এডুকেশ্যনেল ইনষ্টিটিউশ্যনটো আমাৰ ক্লিক কৰিব লাগিব যিহেতু আমি এডুকেশ্যনেল পাৰপাছৰ কাৰণে এইটো ফিজটো দি আছোঁ এডুকেশ্যনেল ইনষ্টিটিউশ্যন তাতে ক্লিক কৰাৰ পিছত তোমালোকে কি কৰিব লাগিব তোমালোকক দেখুৱাই আছোঁ প্ৰথমতে তোমালোকে এডুকেশ্যনেল ইনষ্টিটিউশ্যন তাতে দিব তাৰপিছত আছামটো দিয়াৰ পিছত ছাবমিট কৰিবা ছাবমিট কৰাৰ পিছত তোমালোকৰ কি কৰিব লাগিব তোমালোকক দেখুৱাই আছোঁ ছাবমিট কৰাৰ পিছত তোমালোকে ইয়াতে নিজৰ পলিটেকনিকখনৰ নাম লিখিব লাগিব ইনষ্টিটিউশ্যনটো তো তোমালোকৰ পলিটেকনিকখনৰ পৰা যিটো নটিচ দিছে তাতে ভালদৰে লিখাই আছে SBI কালেক্টত কি লিখা আছে পলিটেকনিকখনৰ যিহেতু মই বাক্সা পলিটেকনিকৰ এডমিশ্যন কৰি আছোঁ সেইকাৰণে বাক্সা পলিটেকনিকটো প্ৰিন্সিপাল বাক্সা পলিটেকনিক লিখা আছে তো নিজৰ পলিটেকনিকটো বিচাৰি ল'বা ধেমাজি পলিটেকনিক বা বৰপেটা বা বঙাইগাঁও বা গোৱালপাৰা বা যোৰহাট যি আছে এইটো চিলেক্ট কৰাৰ পিছত ছাবমিট অপশ্যনটোত ক্লিক কৰিবা তোমালোকে চাব পাৰিবা ইয়াতে মই বাক্সা পলিটেকনিকৰ দিয়াৰ পিছত ছাবমিট কৰাৰ পিছত এনেকুৱা ধৰণৰ হোম পেজ পাই গৈছোঁ ইয়াতে সকলো ধৰণৰ ডিটেইলছ আছে ইয়াতে কিন্তু আকৌ ইয়াতে এটা আছে কেটেগৰী ইয়াতে কেটেগৰীত তোমালোকে কি দিব লাগিব সেইটোৱে তোমালোকক জনাই আছোঁ কেটেগৰীত তোমালোকৰ বহুতো ধৰণৰ অপশ্যন আছে
যিটো তোমালোকৰ প্ৰযোজ্য সেইটোৱে দিব লাগিব ইয়াতে তোমালোকৰ অপশ্যনত ছেকেণ্ড ছেমিষ্টাৰৰ এডমিশ্যন নে ফ'ৰ্থ ছেমিষ্টাৰৰ বা ছিক্স ছেমিষ্টাৰৰ বা থাৰ্ড ছেম তেনেকুৱা লিখা আছে যিহেতু যদি তোমালোকে ছেকেণ্ড ছেমিষ্টাৰ হৈ থকা তেনেহ'লে ছেকেণ্ড ছেমিষ্টাৰত ক্লিক কৰিবা বা ফ'ৰ্থ ছেমিষ্টাৰৰ এডমিশ্যন যদি লৈ আছা তেনেহ'লে ফ'ৰ্থ ছেমিষ্টাৰত ক্লিক কৰি তোমালোকে ছাবমিট কৰি দিবা ইয়াতে ভালদৰে লিখা আছে চাব পাৰিছে এডমিশ্যন ফিজ ফৰ ছেকেণ্ড ছেমিষ্টাৰ ফ'ৰ্থ ছেমিষ্টাৰ এণ্ড ছিক্স ছেমিষ্টাৰ এডমিশ্যন ফিজ ফৰ থাৰ্ড এণ্ড ফিফ্থ ছেমিষ্টাৰ যিহেতু আমি কৰি আছোঁ ছেকেণ্ড ছেমিষ্টাৰ সেইকাৰণে ছেকেণ্ড ছেমিষ্টাৰত ক্লিক কৰাৰ পিছত আকৌ এটা নতুন ফৰ্ম আহি পৰিছে তোমালোকে চাব পাৰিছা ইয়াতে সকলো ধৰণৰ ডিটেইলছ দিব লাগিব নেম দিব লাগিব ভালদৰে চাব পাৰিছা নিজৰ নামটো কেপিটেল লেটাৰত দিবা কেপিটেল লেটাৰ নিদিলে প্ৰব্লেম হৈ যায় তাৰপিছত গাৰ্জেন নেমটো কেপিটেল লেটাৰত দি দিবা ৰোল নাম্বাৰটো খুব শুদ্ধকৈ বহাবা আৰু এটা কথা মনত ৰাখিবা ফৰ্ম ফিল আপ কৰোঁতে এবাৰ যদি ভুল হৈ যায় তেনেহ'লে শুধৰণি কৰাত বহুত প্ৰব্লেম হৈ যায় সেইকাৰণে তোমালোকে খুব মনোযোগ সহকাৰে ফৰ্ম ফিল আপটো কৰিবা ৰিমাৰ্কত কি লিখিবা বহুতেই প্ৰশ্ন কৰি থাকে ৰিমাৰ্কত নিলিখাও কোনো কেছ নাই কিন্তু যদি লিখা জাষ্ট লিখি দিবা তোমাৰ নামটো লিখি দিবা যে মই ফিজটো দি দিছোঁ এনেকুৱা ধৰণৰ তাৰপিছত তলৰখিনি এইখিনি বহুত ইম্পৰ্টেণ্ট এইখিনি তোমালোকৰ নিজৰ নাম লিখিব নালাগে যিজনে পে'মেণ্ট কৰিব ধৰি লোৱা তোমাৰ যদি বেংক একাউণ্টৰ পৰা পে'মেণ্টটো কৰি আছা তেনেহ'লে তোমাৰ নামটো তোমাৰ ডিটেইলছটো তোমাৰ নাম্বাৰটো দিব পাৰিবা যদি তোমাৰ দেউতাৰ বেংকৰ একাউণ্টেৰে কৰিছা তেনেহ'লে তোমাৰ দেউতাৰ ডিটেইলছটো দি ছাবমিট কৰিবা ছাবমিট কৰাৰ আগতে কেপচাটো দি দিবা আৰু সকলোবোৰ ডিটেইলছ চেক কৰিবা চেক কৰাৰ পিছত ছাবমিট কৰিবা মই সকলোবোৰ ডিটেইলছ এণ্টাৰ কৰি তোমালোকক দেখুৱাই আছোঁ এয়া মই সকলো ডিটেইলছ এণ্টাৰ কৰিছে এণ্টাৰ কৰাৰ পিছত ছাবমিট নামৰ অপশ্যনটো আছে ছাবমিট নামৰ অপশ্যনটোত ক্লিক কৰিছে ক্লিক কৰাৰ পিছত সকলো ধৰণৰ লিখা আহি পৰিছে যিবোৰ ডিটেইলছ দিছোঁ সকলোবোৰ ডিটেইলছ আকৌ চেকআপ কৰিব দিয়ে চেকআপ যদি কৰাৰ তোমালোকৰ সকলো ধৰণৰ শুদ্ধ হয় তেনেহ'লে আকৌ ডাইৰেক্টলি ফাইনেল ছাবমিশ্যনটো কৰি দিবা তোমালোকে ভালদৰে এইখিনি চেক কৰিবা চেক কৰাৰ পিছতহে ছাবমিটটো কৰিবা ইয়াৰ আগতে ফাইনেল ছাবমিটটো নকৰিবা কাৰণ এবাৰ ভুল হ'লে তোমালোকে আকৌ শুধৰণি কৰাত বহুত প্ৰব্লেম হৈ যায় কনফাৰ্ম কৰাৰ পিছত তোমালোকে ইয়াতে পে'মেণ্ট মেথডটো দিব লাগিব কি মেথডত তোমালোকে পে'মেণ্টটো কৰিবা ইয়াতে এটা কথা মনত ৰাখিবা তোমালোকে ইউ পি আইৰে পে'মেণ্ট কৰিবা ইউ পি আই পে'মেণ্ট কৰিলে তোমালোকৰ কোনো কেৰিং চাৰ্জ বা বেলেগ চাৰ্জ নলয় যদি তোমালোকে ডাইৰেক্ট বেংক একাউণ্টৰ পৰা পে'মেণ্টটো কৰা তেনেহ'লে তোমালোকৰ ইয়াতে তোমালোকৰ পে'মেণ্টটো পে'মেণ্টৰ এটা চাৰ্জ থাকে সেই চাৰ্জটো দিব লাগিব ইয়াতে ইউ পি আইত চাব পাৰিবা 0 চাৰ্জ ঠিক আছে বেংক চাৰ্জ তোমাৰ 0 তো সেইকাৰণে মই ইউ পি আইত ক্লিক কৰিছোঁ ইউ পি আইৰে পে'মেণ্ট কৰিছোঁ ইউ পি আইত ক্লিক কৰাৰ পিছত তোমালোকৰ দুটা মেথড আছে তোমালোকে ইউ পি আই আই ডিৰে কৰিব পাৰিবা আৰু কিউ আৰ ক'ডেৰে কৰিবা তোমালোকে বেছিভাগ এটা কথা মনত ৰাখিবা তোমালোকৰ যদি কিউ আৰ ক'ডেৰে কৰা তেনেহ'লে সহজ হৈ যায় তোমালোকে ডাইৰেক্ট স্কেন কৰিলেই কিউ আৰ ক'ডেৰে পে'মেণ্টটো কৰিব পাৰিবা আৰু কিউ আৰ ক'ডেৰে কৰিলে বহুত ভাল হয় কিন্তু দুটা ফোন লাগিব তোমাৰ বন্ধুৰ বেলেগ ফোনেৰে স্কেন কৰিব লাগিব এয়া তোমালোকৰ কিউ আৰ ক'ড যদি ক্লিক কৰিবা তেনেহ'লে ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ কিউ আৰ ক'ড পাই যাবা কিউ আৰ ক'ডটোত তোমালোকে জাষ্ট চিম্পলি স্কেন কৰিলেই পে'মেণ্টটো অট'মেটিক গুচি যাব গুগল পে' বা ফোনপে' যি থাৰ্ড পাৰ্টি এপছ আছে যিবোৰ ইউ পি আই প্ৰভাইড কৰে তো ইউ পি আইৰে তোমালোকে পে'মেণ্টটো কৰিবা মই ইউ পি আইৰে কিউ আৰ ক'ডেৰে কৰিছোঁ তো তোমালোকে ইউ পি আই আই ডিৰে কৰিব পাৰা মই তোমালোকক ছাজেষ্ট কৰিছোঁ বেছিভাগে কিউ আৰ ক'ডেৰে কৰিবা যদি তোমালোকৰ সম্ভৱ হয় কিউ আৰ ক'ডেৰে পে'মেণ্ট কৰিলে অতি সোনকালে পে'মেণ্টটো হৈ যায় আৰু পিছত পে'মেণ্ট ফেইল হোৱাৰ চান্সটো বহুত কম থাকে এয়া পে'মেণ্টটো কৰি লৈছোঁ তোমালোকে চাব পাৰিছা আৰু ওপৰত তোমালোকে ভালদৰে মনত ৰাখিবা ওপৰত এটা টাইমিং আছে 4 মিনিটৰ ভিতৰত তোমালোকৰ পে'মেণ্টটো কৰিব লাগিব এয়া পে'মেণ্টটো অট'মেটিক হৈ গ'ল পে'মেণ্টটো হোৱাৰ পিছত এনেকুৱা ধৰণৰ তোমালোকৰ পেজ পাই যাব যে তোমালোকৰ পে'মেণ্টটো হৈ গৈছে আৰু তলত তোমালোকৰ এই পে'মেণ্ট ৰিচিপ্টটো যিটো এডমিশ্যন হৈ গ'ল এডমিশ্যনৰ পে'মেণ্ট ৰিচিপ্টটোৰ PDF আকাৰে এটা ডাউনলোড কৰিব পাৰিবা আৰু ইয়াতে যিটো SBI কালেক্টৰৰ ৰেফাৰেঞ্চ নাম্বাৰ এইটো তোমালোকে থৈ দিবা পিছত যদি প্ৰয়োজন হয় তোমালোকৰ কলেজত দিব পাৰিবা এই ৰেফাৰেঞ্চ নাম্বাৰটো লিখি ৰাখিবা বা তোমালোকে স্ক্ৰীনশ্বট মাৰি ৰাখিব পাৰা আৰু ইয়াত ক্লিক কৰিবা ক্লিক হিয়াৰ টু ডাউনলোড ভিউ অৰ ডাউনলোড লিখা আছে তাতে ক্লিক কৰিলে তোমালোকে ডাইৰেক্টলি ডাউনলোড কৰিব পাৰিবা এডমিশ্যন ৰিচিপ্টটো তো এডমিশ্যন ৰিচিপ্টটো লাইক এনেকুৱা ধৰণৰ হ'ব তোমালোকে প্ৰিণ্টও কৰিব পাৰিবা বা ডাউনলোডো কৰিব পাৰিবা তো ডাউনলোড তোমালোকে কৰিলে পিছত সেইটো প্ৰমাণৰ কাৰণে থৈ দিব পাৰিবা তো এনেকুৱা ধৰণে তোমালোকে অনলাইনত ছেকেণ্ড ছেম ফ'ৰ্থ ছেম আৰু ছিক্স ছেমিষ্টাৰৰ
ফৰ্ম ফিল আপটো কৰিব পাৰিবা আৰু ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিবা কমেণ্ট কৰিবা শ্বেয়াৰ কৰি দিবা তোমাৰ বন্ধুবৰ্গলৈ কোনোবা যদি ছেকেণ্ড ছেমিষ্টাৰ পৰা ফাৰ্ষ্ট ছেমিষ্টাৰত পঢ়ি আছে অনলাইনত ফৰ্ম ফিল আপ কৰাতে বহুত প্ৰব্লেম যদি হৈছে তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা আৰু ভিডিঅ'টো যদি ভাল লাগিছে আকৌ এবাৰ কিছু লাইক কৰিবা আৰু কোনোবা যদি কনফিউজন থাকিলে নিশ্চয়কৈ তোমালোকে কমেণ্ট বক্সত শ্বেয়াৰ কৰিবা তো আজিৰ ভিডিঅ' ইমানখিনিয়ে ভিডিঅ'টো চোৱাৰ বাবে তোমালোকক ধন্যবাদ জনাইছোঁ থেংক ইউ ছ' মাছ বাই বাই